তো হ্যাঁ গাইস, ওয়েলকাম ব্যাক টু মাই নিউ ভিডিও। তো আহি গেলো বহুত দিন মই ডাক কৰিবা, ঠিক আছে। তো আজি মানে এটা মজা প্লেস কৰিছো। তো গাইস আপোনালোকে গম পাই চাগে, এতিয়া এইটো সময় মানে কাকো নোহোৱা একদম পুৰা মজা এটা নেচাৰেল বিউটি হৈ আছে, ঠিক আছে। তো মানে তাত বহুত বেছি ধুনীয়া জেগা হয়। তো এতিয়া মই কৈ নিদিওঁ কি কি হ'ব, ঠিক আছে। তাত যাম আৰু কিবা এটা জেগাত যাম, মানে আজি অলপ ওলাই আহিছোঁ ফুৰিবৰ কাৰণে। আৰু মানে কি কাকো নোহোৱা বুলি কয়, আপোনালোকে ইয়াত এতিয়া স্ক্ৰীণত আপোনালোকৰ এটা ভিডিঅ' আহি আছে, ভিডিঅ'টো চাওক মানে কি ধুনীয়া এটা জেগা হয়। তো তাত গৈ আছোঁ, একদম ভিডিঅ' পুৰা লাষ্টলৈকে চাই থাকক, ইয়াত বেছি নকওঁ, তাত গৈ কম, তো চাই থাকক, বেছি নকওঁ আৰু। এতিয়া ৰোগত মানে ইমানেই বেছি নহয়, একদম বাহিৰত ওলাবই নোৱাৰি, কিন্তু আপোনালোকৰ কাৰণে ভিডিঅ' ছবিটো বনাবলৈ আহিছোঁ। তো আপোনালোকে ঘৰত বহি পুৰা ধুনীয়াকৈ চাই থাকক, আমি দেখাই আছোঁ, ঠিক আছে। তো কাছে ইয়াত চাওক, দূৰৰ পৰা দেখিছোঁ বোলক, একদম ওচৰৰ পৰা যাওঁ, দূৰৰ পৰা ইমান বেছি মজা লাগিছে, ওচৰৰ পৰা আৰু বেছি মজা লাগিব। তো কাছ ফাইনেলি আহি পাই গ'লো, চাওক কি ধুনীয়া এটা প্লেচ হয়। মানে অকল এইকোণে নহয়, ভিতৰফালে আৰু আছে, এইফালে এইটো ৰাস্তা, ভিতৰফালে যাবলৈ চেষ্টা কৰিম। তো মানে প্ৰথমে ফাৰ্ষ্ট বাহিৰৰকণ চাইডত মানে কি ধুনীয়া প্লেচ। তো আগতো যাম, তো প্ৰথমে এই চাইডে গৈ লওঁ। আৰু মানে ৰাস্তাত যিমান মানুহ গৈছে ন, চবেই মানে আহি পেলাই ফটোজটো এখন মাৰিহে গৈছে। আপোনালোকো আহক, বহুত বেছি ধুনীয়া জেগা। এই ৰাস্তাটো ভিতৰফালে চাগে আৰু আছে, তো ভিতৰফালে গৈ চাই লওঁ ৰ'ব। তো কাজে ভিতৰফালে আহিলে এইটো ৰাস্তা নহয় পেলাই আগত আছে, তো আগত গৈ চাম মানে কি ইমানেই বেছি ধুনীয়া জেগা ন, আহি পেলাই বহুত বেছি ভাল লাগিছে। আৰু মানে ফুলিবলৈ আছে এতিয়া মানে আৰম্ভণিয়ে, ঠিক আছে। তো এইফালে নহয় বোলে এইটো ৰাস্তাত, এই ৰাস্তাটো যাব লাগিব বোলক, এই ৰাস্তাটো গৈ এনেকৈ আগত গৈ আপোনালোকক দেখাই আছোঁ। জেগাটো ইমানেই বেছি ধুনীয়া, তো গাঁৱত এইফালে যিমান যিমান মানে গাড়ী আহিছে, চবে মানে ৰৈ ৰৈ ভিডিঅ' বনাই গৈছে আৰু বা ফটোজটো মাৰিছে। তো মানে বহুত বেছি মজা, মই মানে মোবাইলত আপোনালোকক দেখাই পেলাই মই ক'ব নোৱাৰিম, মানে ইমানেই বেছি ধুনীয়া, ঠিক আছে। তো আগত বোলক আগত আৰু আছে, গৈ চাই লওঁ কি হয় আৰু। তো গাইছ বাহিৰৰ পৰা আপোনালোকে ভালকৈ ধৰিব পৰা নাই, ঠিক আছে। তো সেইকাৰণে মই এটা ড্ৰোন শ্বুট দেখাইছোঁ, ড্ৰোন শ্বুটটো চাই লওক কিমান বেছি ধুনীয়া হয়। মোবাইলৰ স্ক্ৰীণত যিমান যেনেকৈ দেখিছে মানে আজিলৈকে বহুত বেছি ধুনীয়া হয়, তাতকৈ মানে তেতিয়া মানে আপোনালোকক বুজাব নোৱাৰোঁ, মানে ইমানেই বেছি ধুনীয়া। তো চাওক মানে এইফালে এই দুইফালে, অকল এফালে বুলি নহয় মানে দুই চাইডে আছে, এইফালে অলপ বেছি হয় মানে, ঠিক আছে। তো এইফালে কম হয়, তো চাওক মানে কি ধুনীয়া, ৱাও। আৰু এই দলংখন পৰা আৰু বেছি মজা লাগিছে, মানে লুকটো তো মানে বহুত বেছি ধুনীয়া হৈ গৈছে। আৰু গাইছ মই অকলে আহিলে মোৰ লৈছে ই, তই কেনেকুৱা লাগিছে? আহি ভাল লাগিছে, বহুত মজা লাগিছে। আৰু ই বেছি অলপ লাজ কৰে, মানে লাজ কৰিবলৈ ভিডিঅ'ত ওলাবলৈ লাজ কৰে, সেইকাৰণে মানে মই অকলে ওলাবলগীয়া হয়। তো সেইকাৰণে বলো এতিয়া আৰু চুকা বাকেটত গৈ লওঁ, তাৰপৰা আকৌ আহিম, আকৌ দেখাওঁ তোমালোকে। তাৰ পৰা ই হাবি ভাঙি আছে মানে দেখাবৰ কাৰণে। আৰু ইয়াত বেছি টাইম নকৰোঁ, আকৌ ঘূৰি আহিব লাগিব, ইয়াৰ পৰা গৈ আকৌ চুকা বাকেটত গৈ আছোঁ, চুকা বাকেটত গৈ আপোনালোকক দেখাম, ঠিক আছে, অলপ যাম। আৰু প্ৰথমে ইয়াত মই ইয়াৰ পৰা মানে যাবলৈ মন যায়, ইমানেই বেছি দিনাইছে। আৰু ফটো দুখনমান মাৰি লওঁ, আপোনালোকে ফটো এখন ইনষ্টাত পাবই, আৰু ইনষ্টাত ফ'ল' কৰি লওঁ মোক যিখনে ফ'ল' কৰা নাই, তো চাওক। তো ইয়াত আৰু বেছি দেখা নাই, এতিয়া যাওঁ একদম চুকাভাগ সেতু, চুকাভাগ সেতু অলপমান থাকিম, তাৰপৰা একদম ঘৰ যাম, ভালকৈ ভিতৰত একদম লাষ্টলৈকে চাওক। তো তাত মানে বহুত বেছি ৰ'দ আছিলে, সেইকাৰণে ইয়াত অলপ ৰেষ্ট কৰিম বুলি আহিছিলোঁ, কিন্তু ইয়াতো বহুত বেছি মানুহ হয়, চাওক মানে গাড়ী ফুল হৈ আছে। মানে এইটো সময় মানে য'তে ত'তে বহুত বেছি মানুহ হৈ যায়, বোলো এতিয়া ভিতৰ সময় ভিতৰত কি কি হয় কৈ আছোঁ। আৰু গাইছ ইয়াৰ কেম্পাছটো বহুত বেছি ধুনীয়া হয়, তো চাওক মানে কি ধুনীয়া এটা পৰিৱেশটো, মানে ইয়াত আহিলে মানে বহুত বেছি ভাল লাগে, শান্তি আৰু। তো ইয়াত বেছি দিনৰ আপোনালোকক দেখিছে চাগে, হ'লেও মই অলপ অলপ দেখা যাম, চাই যাব। তাৰপৰা এতিয়া যাম এই চাইডে, ঠিক আছে, এই চাইডে মানুহ বেছি আছে, সেইকাৰণে এই চাইডে যাম, আমি মানে মানুহ থাকিলে অলপ লাষ্ট থাকে। তো সেইকাৰণে এই চাইডে যাম, কি ধুনীয়া চাওক, আগলৈ একদম মজা পৰিৱেশ আছে, দেখাই আছোঁ, চাই থাকিব। চাবলগীয়া বস্তু বেছি নাই, আৰু ইয়াত চাওলুং চুকা মূৰ্তিটো আছে, তো তাত মূৰ্তিভাগ চাম। আৰু ভিতৰত মানে যি বস্তু চাবলগীয়া আছিলে তাত মানে সোমালে মোবাইল নিব নিদিয়ে, ঠিক আছে। তো সেই মন্দিৰৰ ওচৰত যাম, কি আৰু বেছি দেখাবলগীয়া নাই। আৰু চাওক কি মজা প্লেচ এইটো। আৰু এয়া চাওক, এইটো আৰ্টিফিচিয়েল মানে ৰামধেনু হয়, তো মানে কি ইয়াত পানী যেতিয়া মানে ইয়াত দি আছে ন, বেক চাইডে তো সেউজীয়া আছে, সেইকাৰণে মানে পূৰা একদম ৰামধেনু ওলাই আছে মজাকৈ। আৰু ইয়াৰ ভিতৰত বহুত চাবলগীয়া বস্তু আছে, কিন্তু ইয়াৰ ভিতৰত সোমালে মানে মোবাইল নিব নিদিয়ে, ঠিক আছে। তো আপোনালোকক যদি দেখাবই নোৱাৰোঁ গৈ কি লাভ, সেইকাৰণে মানে নাযাওঁ। আৰু মানে ইয়াৰ পৰা মানে চুকাবাৰ ক্ষেত্ৰত গোটেই কেম্পাছটো দেখি মানে বহুত বেছি ধুনীয়া হয়, চাওক। তো গাইছ মই এতিয়া ইয়াৰ পৰা আহিলোঁ, এতিয়া আকৌ যাম কাকৰ যোগাৰ, মানে কাকৰ যোগাৰ অলপ ভিডিঅ' আৰু ফটো মাৰিবলৈ আছে, ঠিক আছে। তো ইয়াত জেগাটো দেখালোঁ, আৰু তাত যাম, আৰু অকণমান দেখাবলৈ ভিডিঅ'টো শেষ কৰি দিম, আৰু লাষ্টলৈকে অকণমান ভিডিঅ' চাই দিব, বেছি নাই, অলপমান থাকিব ভিডিঅ' চাই থাকক, এতিয়া বলক তাত লগ পাম আৰু। তাৰপৰা আহি গ'লো, আকৌ ইয়াত আকৌ অকণমান ৰৈছোঁ, মানে ইয়াত আহিলে মানে ঘৰ যাব মন নাযায়। তো বোলক ইটো চাইডৰ পৰা আহোঁ, এইফালে নহয় ইটো চাইডে বেছি ধুনীয়া আছে, ইটো চাইডৰ পৰা আহোঁ পটককৈ।
তো গাইজ ভিডিওটো বেছি দীঘল নকৰো, ভিডিওটো ইমানেই আছিলে। ঠিক আছে, আপোনালোকক ভালকে দেখালো জেগাটো কেনেকুৱা বা কেনেকুৱা হৈছে। আৰু যদি ভিডিওটো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্রাইবটো কৰি দিব, মানে ফৰকি হবলৈ বেছি নালাগে। ঠিক আছে, আৰু ভিডিওটো ইমানেই আৰু বেছি নেদেখাও, চক লাষ্টত আৰু এবাৰ চাই লওক জেগাটো। তো আজিকাৰণে বাই বাই, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত। বাই বাই।